লাগিব, ক'ত যাব লাগিব, কি কি হ'ব, আৰু আপোনালোকৰ সানিধক মানে লগ কৰিব পাৰিব। মই কৈ দিছোঁ কাইলৈ ৰাতিপুৱা আমি গুৱাহাটী যাম, গুৱাহাটী অভিমুখে আমি। চ' ভিডিঅ'টো লাষ্টলৈকে চাওক, আৰু সানিধৰ যোনটো ৰিচেণ্ট নতুন হিন্দী গান আহি আছে 29th, চ' সেইটো আপোনালোকক শুনোৱাম, কাৰণ আপোনালোক মোৰ ছাবস্ক্ৰাইবাৰ্ছ হয়। ইয়া So hey guys, I'm Arijit and welcome back to my YouTube channel. So বহুত দিন ভিডিঅ' দিয়া নাই, বহুত দিনে হ'ল, মানে ওৱান উইক পাৰ হৈ গ'ল, ভিডিঅ' ব্লগ একো আপলোড কৰা নাই, মানে একো কৰাই নাছিলোঁ তেনেকৈ, কাৰণ মই এটা কামত বিজি হৈ আছিলোঁ, মানে এটা নতুন প্ৰজেক্টত কাম কৰি আছিলোঁ। প্ৰজেক্টটো হৈছে অৰিজিত সিঙৰ লগত, চ' এতিয়া অৰিজিত সিঙৰ তাৰে মানে এতিয়া নতুন প্ৰজেক্ট এটা আছে, চ' তাৰ লগতে কাম কৰি আছিলোঁ মই। চ' গাইজ, এতিয়া আমি আহিছোঁ শ্বপিং কৰিবলৈ, মানে সানিধ্য মই আহিছোঁ শ্বপিং কৰিবলৈ, আছে কেলে চব মানে কৈ আছোঁ, ভিডিঅ'টো লাষ্টলৈকে চাই থাকোঁ, সকলো এনেও গম পায়ে যাব। ৰাইট কৰি নি শ্বপিং কৰিলোঁ, খাই মেলি এতিয়া ঘৰ আহিলোঁ। ঘৰ আহি এতিয়া ক'লৈ যাম, কি কৰিম, কেলে শ্বপিং কৰিলোঁ, ইমান কি কি চব ভিডিঅ'তে যি বনাইছোঁ কেলে, চ' সেইটোলৈ অলপ আহোঁ। চ' তাৰ কাৰণে মই গোটেইখিনি কথা নকওঁ, চব সান্নিধ্যই আপোনালোকক ক'ব, চ' ইয়া সান্নিধ্যই এতিয়া চব ক'ব, চ' শুনক আপোনালোকে ভালকৈ আৰু চাওক। চ' সান্নিধ্য আহি গ'ল, মই এতিয়া আছোঁ মানে সান্নিধ্য ঘৰতে আছোঁ, আজি থাকিম, কাৰণ আমি কালি ৰাতিপুৱা ছটা বজাত যাব লাগিব, ক'ত যাব লাগিব, কি কি হ'ব, আৰু আপোনালোকৰ সানিধক মানে লগ কৰিব পাৰিব। মই কৈ দিছোঁ কাইলৈ ৰাতিপুৱা আমি গুৱাহাটী যাম, গুৱাহাটী অভিমুখে আমি যাত্ৰা কৰিম 6টা বজাত ৰাতিপুৱা শিৱসাগৰৰ পৰা, আৰু এটা বিশেষ কাৰণত যাম আচলতে গুৱাহাটী, কাৰণ মোৰ জীৱনৰ প্ৰথমটো হিন্দী গীত কাইলৈ মুক্তি লাভ কৰিব, আৰু গুৱাহাটীত জেগাডোখৰ নাম কি আছে, চানমাই ষ্ট্ৰীট যাত গোটেইখিনি মানে প্ৰেছ মিট পাতি ৰিলিজ কৰা হ'ব গানটো, আৰু আশা কৰোঁ আপোনালোকক সকলোকে লগ পাম তাত, সকলোকে লগ পাম, আহিব, ভাল লাগিব। আৰু তাত যিহেতু মোৰ ফাৰ্ষ্ট গানটো ৰিলিজ হ'ব, ফাৰ্ষ্ট হিন্দী গান, অ'কে অল ৰাইট, ফাৰ্ষ্ট হিন্দী গানটো যিহেতু ৰিলিজ হ'ব, চ' আপোনালোক থাকিলে বহুত ভাল লাগিব, আৰু আপোনালোকৰ সঁহাৰি মৰম সঁহাৰি যদি আপোনালোকে আগবঢ়াই বহুত ভাল লাগিব। তাকে এতিয়া চ' কালি আমি যাম গুৱাহাটী, আৰু কালি আমি 7টা বজাতে যাম, আৰু কালি আছে প্ৰেছ মিটটো 5:30ৰ পৰা, তাৰপিছত চ' আপোনালোকে তাত আহিব, জইন কৰিব আমাক, ইয়াত অভিয়াছলি লগ কৰিব পাৰিব, চ' আহক চব। বেচিকেলি ব্লগটো ইমান দীঘল নহয়, সৰুৱে হ'ব, জাষ্ট এইখিনি ইনফৰ্মেশ্যন দিবৰ কাৰণে এইটো বনোৱা হৈছিল, চ' চাওঁ আপোনালোক আহক, ভাল লাগিব, লগ কৰিম, চ' তাকেই এতিয়া এনজয় কৰিম, চ' ভাল লাগিব, এতিয়া ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিওঁ, কিবা যদি থাকে দেখুৱাম বাৰু, বাট এইটো ভিডিঅ' আজি এণ্ড কৰোঁ, কাৰণ কাইলৈ আকৌ নতুন এটা ভিডিঅ' বনাব লাগিব, আমি চব যোৱা মেলা তাত চব কৰা চব দেখুৱাম আপোনালোকক, চ' ইয়া আহক আপোনালোক, তাকে জইন কৰিব লাগিব, বাই। কাইলৈ 29 তাৰিখে 5:30 আবেলি 5:30ৰ পৰা আৰম্ভ হ'ব অনুষ্ঠানটো, সকলোৱে যদি অংশগ্ৰহণ কৰে বহুত ভাল। চ' গাইজ, আপোনালোক হয় মোৰ ছাবস্ক্ৰাইবাৰ্ছ, মোৰ ছাবস্ক্ৰাইবাৰ্ছ হোৱা কিবা এটাতো বেনিফিট থাকিব লাগে ন, হাঁহি আছে, কিয় মই ভিডিঅ' বনাইছো তুমি হাঁহি কি আছা, চ' ছাবস্ক্ৰাইবাৰ্ছ হোৱা কিবা এটাতো বেনিফিট থাকিব লাগে, কালি যোনটো গানটো ৰিলিজ হৈ আছে সানিধৰ ফাৰ্ষ্ট হিন্দী গান চং, চ' তাৰ অলপ 15 ছেকেণ্ডছমান আপোনালোকক শেষত শুনোৱাই দিছোঁ, চ' এনজয় কৰক।
এনজয় কৰক আপোনালোক। सदियों की फिर भी नजर से दूर हो।